পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলে তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে। গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব। পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলে তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে। গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব। পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলে তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে। গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব। পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলে তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে। গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব। পৰীক্ষা ডিসেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলে তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে।